নমস্কাৰ, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ ওচৰত এইযোৰ হাতেৰে বোৱা মেখেলা চাদৰ লৈ আহিছোঁ। আৰু এইযোৰ আপোনালোকে ব্লাউজ পিচ চাইড প্ৰতি গোটেইখিনিয়ে পাব আৰু অতি কম দামত পাব, মাত্ৰ 1100 টকাত এইযোৰ ব্লাউজ পিচ চাইড প্ৰতি থকা হাতেৰে বোৱা মেখেলা চাদৰ আপোনালোকে পাব। খুব ধুনীয়া হয়, এনেদৰে ডিজাইন কৰি বনাই দিয়া হৈছে আৰু গুলপীয়া ৰংটোৰে বুটাবোৰ দিয়া হৈছে। আৰু যিহেতু দিগটো হৈছে কলা আৰু বাণী বুই দিয়া হৈছে, আচলত বুই দিয়া হৈছে কলা আৰু বাকীখিনি বুই দিয়া হৈছে বগা, সেয়েহে এটা চিলভাৰ কালাৰৰ ৰং আহিছে। আৰু আজিকালি এইটো বহুত চলিছে, ইয়াত চাওক, মই মোৰ নিজৰ গাত লৈ দেখাই দিছোঁ। আৰু এইযোৰ আপোনালোকে ৰাফ ইউজ কৰিব পাৰিব, ৰাফ ইউজ কৰিলে কোনো ধৰণৰ বেয়া নহয়। আৰু কাপোৰযোৰ খুব আহল বহল হয়, ডাঙৰ দীঘল হয়। আপোনালোক যদি কোনোবা শকত নতুবা ওখ আছে তেনেহ'লে পিন্ধিবলৈ কোনো প্ৰব্লেম নাপাব। আৰু এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা ঘণ্টিটো বজাই থ'ব, যাতে মই ভিডিঅ' দিলে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সোনকালে পায়। কিয়নো কেতিয়াবা মই অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ লোৱা হওঁ আপোনালোকৰ মাজলৈ, আৰু সেই অফাৰ প্ৰাইজত আপোনালোকে পাবৰ বাবে মোৰ চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰি থ'ব। আৰু চাওক, ডিজাইনটো এনেকুৱা, মই জনাইছিলোঁ আপোনালোকক আচলত বুই দিয়া হৈছে কলা আৰু বাকীখিনি বুই দিয়া হৈছে বগা ৰঙৰ, সেয়েহে এটা চিলভাৰ ৰঙৰ কালাৰ আহিছে। এইখন মই চাদৰ দেখালোঁ, নেক্সট মই দেখাই আছোঁ ইয়াৰ মেখেলাখন। আৰু মেখেলাখনো খুব আহল বহল হয়, ডাঙৰ দীঘল হয়। আপোনালোকে মানে কোনোবা যদি শকত আছে তেতিয়া মানে প্ৰব্লেম নাপাব। আৰু ইয়াৰ চাইড প্ৰতি আৰু ব্লাউজ পিচো আছে, চাইড প্ৰতি আৰু ব্লাউজ পিচো মই দি আছোঁ আপোনালোকক, দেখাই আছোঁ ভালদৰে। মেখেলাখনো খুব আহল বহল হয়। আৰু ইয়াৰ ব্লাউজ পিচ আৰু চাইড পুটিটো এই চাওক, এই চাইড পুটিকেইটা খুব ধুনীয়া হয়, চাইড পুটিকেইটাও। আৰু চাইড পুটিকেইটা লগাই ল'লে, চাইড পুটিকেইটা লগাই ল'লে খুব ধুনীয়া লাগিব। আৰু এয়া চাওক, এইটো ব্লাউজ পিচ হয় আৰু ব্লাউজ পিচটো খুব আহল বহল হয়, ডাঙৰ দীঘল হয়। চাওক, ব্লাউজ পিচ আৰু চাইড পুটিকেইটা মই দেখালোঁ। আজি মই আপোনালোকৰ ওচৰত এইযোৰে হাতেৰে বোৱা মেখেলা চাদৰ লৈ আহিছিলোঁ আৰু দেখালোঁ ভালদৰে। যদিহে আপোনালোকৰ মন পচন্দৰ হৈছে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব। আজিলৈ ইমানে, ধন্যবাদ।